আজিৰ এই ডিজিটেল যুগত ইংলিছ টাইপিং কেৱল এটা কম্পিউটাৰ স্কিল নহয়, ই আমাৰ দৈনন্দিন জীৱন আৰু কৰ্মক্ষেত্ৰৰ এটা অপৰিহাৰ্য অংগ হৈ পৰিছে। আজিকালি বহুতো কম্পিটিটিভ এক্সাম আৰু গভৰ্ণমেণ্ট জব স্কিল টেষ্টত ইংলিছ টাইপিং এটা গুৰুত্বপূৰ্ণ অৰ্হতা। ইয়াৰ উপৰিও অফিচত লেটাৰ লিখা বা ইমেইল প্ৰেৰণ কৰা, ৰিপৰ্ট তৈয়াৰ কৰা বা ডাটা এণ্ট্ৰি অথবা অনলাইন ফৰ্ম পূৰণ, এই সকলো ক্ষেত্ৰতে ফাষ্ট আৰু একুৰেট টাইপিঙৰ আপোনাক বহুতে বহুতে হেল্প কৰিব। কিন্তু এটা কথা মেইন যে টাইপিং কেৱল দ্ৰুত গতিত আঙুলি চলোৱা এটা কাম নহয়, ই হৈছে এটা ফিংগাৰ মেমৰিৰ খেল। গতিকে অধিক সময় নষ্ট নকৰোঁ, আহক আজি আমাৰ 30 দিনীয়া ইংলিছ টাইপিং জাৰ্ণিত আৰম্ভ কৰোঁ। শেষলৈকে ভিডিঅ'টো চাব আৰু প্ৰতিদিনে 5 মিনিট অনুশীলন কৰিব। আৰু মই নিশ্চিততে আপোনালোকে 30 দিনৰ ভিতৰত এই প্ৰেক্টিছ কৰি নিজকে বহুতখিনি উন্নত কৰিব পাৰিব। এতিয়া প্ৰথম কথাটো হ'ল যে ফাষ্ট টাইপিং আপুনি কিয় শিকিবলগীয়া হয়। একচুৱেলি আমাৰ বহুতো কম্পিটিটিভ এক্সামিনেশ্যন আৰু কম্পিউটাৰ স্কিল টেষ্টত ইংৰাজী টাইপিঙৰ দক্ষতা মূল্যায়ন কৰা হয়। ইয়াৰ উপৰি গভৰ্ণমেণ্ট জবৰে হওক বা প্ৰাইভেট জবে হওক, কলেজ, ইউনিভাৰ্চিটি, ডাটা এণ্ট্ৰি সকলোবিলাকতে এইবিলাকত প্ৰয়োজন হয়। আৰু ষ্টুডেণ্ট হিচাপে এছাইনমেণ্ট আৰু প্ৰজেক্ট, ছেমিনাৰ আদি লিখিবলৈও টাইপিঙৰ এটা যথেষ্ট গুৰুত্বপূৰ্ণ হয়, নতুবা আপোনাৰ বহুখিনি পইচা খৰচ হ'ব টাইপিঙত। নেক্সট কথাটো হ'ল যিবোৰ চাকৰিত টাইপিং দক্ষতা লাগে সেইবিলাক হৈছে অসম চৰকাৰৰ ADRE, জুনিয়ৰ এছিষ্টেণ্ট, যিকোনো বিভাগৰ ছিনিয়ৰ এছিষ্টেণ্ট বা অফিচ এছিষ্টেণ্টৰ পৰা ধৰি কোৰ্ট অফিচ ষ্টাফলৈকে আপোনাক এইখিনি প্ৰয়োজন। নেক্সট কথাটো হ'ল আপোনাৰ কেন্দ্ৰীয় চৰকাৰো যিটো SSC হায়াৰ ছেকেণ্ডেৰী লেভেল বা গ্ৰেজুৱেট লেভেলৰ এইবিলাক সকলোতে লাগে। আৰু কীবৰ্ডখন আমি চিনাকি হৈ লওঁ প্ৰথম, যিহেতু আমাৰ ফুল চাইজ কীবৰ্ডখনৰ 104টা কীবৰ্ড কেজ থাকে, আৰু তাৰ ভিতৰত ফাংচন কি যিটো F1 আৰু F12লৈকে তাত 12টা থাকে, আৰু এলফাবেট কেজত 26টা থাকে, নাম্বাৰ কেজত যিটো নাম্বাৰ ৰ'জ আছে তাত 10টা থাকে 0ৰ পৰা 9লৈকে, আৰু নাম্বাৰ যিটো নিউমাৰিক কীবৰ্ড থাকে একচুৱেলি 17টা থাকে তাৰ সাধাৰণ ফুল চাইজ কীবৰ্ডত, আৰু এৰ' কেজ 4টা থাকে, আপাৰ এৰ', লেফ্ট এৰ' এনেধৰণে, আৰু নেভিগেশ্যন কি থাকে ইনচাৰ্ট, হোম, পেজ আপ, ডিলিট আপুনি ৰাইট চাইডে কীবৰ্ডখনত দেখা পাব। আৰু মডিফায়াৰ বা স্পেচিয়েল কেইবিলাক যেনে কণ্ট্ৰল, শ্বিফ্ট, উইণ্ড'জ, এণ্টাৰ, বেক স্পেচ, টেব, কেপছ লক, এস্কেপ আৰু আপোনাৰ স্পেচ আৰু মেনু আদিবিলাক কেছ দেখা পোৱা যায়। টাচ টাইপিঙৰ একচুৱেলি বিশেষত প্ৰিন্সিপলটো হ'ল যে টাচ টাইপিংটোৱে হৈছে যে কীবৰ্ডলৈ নোচোৱাকৈ আমি টাইপ কৰা। টাচ টাইপিঙত প্ৰতিটো আঙুলিৰে নিৰ্দিষ্ট এটা দায়িত্ব থাকে। একচুৱেলি এনেকুৱা আপুনি F আৰু যেতিয়া জে যিটো কে দেখিব তাতে দুটা ঘাট দেখিব, তাতে আপোনাৰ মানে আঙুলিটোৱে অনুমান কৰিব পাৰিব যে আপোনাৰ লেফ্ট আৰু ৰাইট হেণ্ডৰ ইণ্ডেক্স ফিংগাৰ দুটাৰ পজিশ্যনটো সেই একনলেজ কৰে। আৰু ঠিক এইদৰে মই ভিডিঅ'ত শ্লাইডত দেখুৱাৰ মতে লেফ্ট হেণ্ডৰ লিটল ফিংগাৰটোৱে 1, Q আৰু A আৰু Z, য'ত A, S আৰু D আৰু Fটো হৈছে হোম কে, আৰু Q, W, E আৰু Rটো হৈছে আপাৰ ৰ' কে, আৰু নেক্সট আপোনাৰ Z আৰু X, C এনেধৰণে বটম কেইকেইটাও এই লেফ্ট হেণ্ডটোৱে মেনেজ কৰিব। ঠিক একেদৰে ৰাইট হেণ্ডৰ ইণ্ডেক্স ফিংগাৰটো আমাৰ জেড থাকিব, জেৰ পৰা সেই আপাৰ ৰ'জত ইউলৈকে আৰু লোৱাৰ ৰ'জত এম, এই এলফাবেটখিনি ৰেছপনচিবিলিটি থাকিব। নেক্সট হোম ৰ' যদি আমি ক'বলৈ যাওঁ, হোম ৰ' কীবৰ্ডখনত ASDF লেফ্ট হেণ্ডৰ কাৰণে ৰেছপনচিবল, ঠিক তেনেদৰে ৰাইট হেণ্ডৰ কাৰণে JK, L আৰু ছেমিকলনটো, আৰু আমাৰ যিটো বুঢ়া আঙুলিটোৱে স্পেচ বাৰডাল টাচ কৰিব। আৰু টপ ৰত আমাৰ লেফ্ট হেণ্ডটোৱে এনেধৰণে দেখুওৱা হৈছে, আপোনালোকে এখন স্ক্ৰীনশ্বট মাৰিব পাৰে যাতে সহায় হোৱাকৈ। যিহেতু আমি প্ৰথম মানে আঙুলিকেইটাৰ ক'ত প্লেচ থাকিব বা এই আঙুলিকেইটাৰে কোনকেইটা কে একচুৱেলি টাইপ কৰিব তাৰ বিষয়ে অলপ আইডিয়া কৰি ল'ব পাৰিলে বা তাক ভালদৰে মনত ৰাখি ল'ব পাৰিলে এটা অকণমান সহজ হ'ব প্ৰথম ক্ষেত্ৰত। যদিও আপোনাক নেক্সট ষ্টেপত দেখাম যে আপোনালোকে
এটা ৱেবছাইট আছে, সেই ৱেবছাইটটোত গৈ কি ধৰণে আপোনালোকে অতি সহজে মানে এইখিনি কাম কৰিব পাৰিব। নেক্সট আপোনাৰ যিটো নাম্বাৰ ৰ' থাকে, তাত আপোনাৰ এই লিটল ফিংগাৰ, লেফ্ট হেণ্ডৰ লিটল ফিংগাৰটোৱে ওৱান নাম্বাৰটোলৈকে এক্সপাণ্ড কৰি যাব, আৰু ঠিক তেনেদৰে ৰাইট হেণ্ডৰ লিটল ফিংগাৰটোৱে 0লৈকে এক্সপাণ্ড হৈ যাব। একচুৱেলি প্ৰেক্টিচ কৰিবলৈ মোৰ অভিজ্ঞতাৰ পৰা ক'বলৈ গ'লে typing.com বা আৰু বহুত ধৰণৰ ৱেবছাইট বা অফলাইন ছফ্টৱেৰ আছে, কিন্তু আপোনালোকে যিকোনো এটাত কৰিলে হ'ব। কিন্তু মোৰ অভিজ্ঞতাৰ ফালৰ পৰা typing.comত আপোনালোকে এটা একাউণ্ট, ষ্টুডেণ্টৰ একাউণ্ট ফ্ৰীলি আপোনালোকে লগ ইন কৰি বা ছাইন আপ কৰি পেলাই আপোনালোকে তাতে এডভান্স পৰ্যায়লৈকে সকলোবিলাক ৰেকৰ্ড চাই থাকিব পাৰিব, ডেইলি প্ৰেক্টিছো কৰিব পাৰিব। তাৰ পৰা আপোনালোকৰ টাইপিং চাৰ্টিফিকেটো ওলাব। এনেধৰণে যথেষ্ট আপোনালোকৰ সহায় হ'ব। কেইটামান গুৰুত্বপূৰ্ণ নিয়ম হৈছে একচুৱেলি টাইপিঙৰ কাৰণে প্ৰথম কথা, আপোনাৰ ছিটিং পষ্টিয়াৰটো ঠিক হ'ব লাগিব, আৰু কীবৰ্ডখন আপোনাৰ ভুল হ'লেও, টাইপিং কৰোঁতে ভুল হ'লেও আপোনালোকে যাতে কীবৰ্ডখন চাই টাইপ নকৰিব। আৰু ফিংগাৰ প্লেচমেণ্টটো আপোনালোকে এফটোত এটা ঘাট থাকে আৰু জেটোতো এটা ঘাট থাকে। তাত আপোনালোকে ইণ্ডেক্স, লেফ্ট হেণ্ডৰ ইণ্ডেক্স আৰু ৰাইট হেণ্ডৰ ইণ্ডেক্সটো প্ৰেছ কৰি এটা অনুমান কৰিব পাৰিব যে মোৰ আঙুলি দুটা সঠিক জেগাত আছেনে নাই। আৰু স্পীডৰ পিছত দৌৰি একচুৱেলি লাভ নাই, যিহেতু স্পীড অট'মেটিকলি লাহে লাহে আহিব। আজি হয়তো কোনোবাই একে কোবেতো আপোনাৰ 30 ৱৰ্ড পাৰ মিনিট টাইপ কৰিব নোৱাৰে। প্ৰথম লক্ষ্যটো হৈছে একুৰেচি, প্ৰথম জানি লোৱাটো যে কেনেধৰণে টাইপ হৈছে। লাহে লাহে আপোনাৰ যেতিয়া ভাল লাগিব, একুৰেচি স্পীডটো অট'মেটিক পাব। আৰু প্ৰতিদিনে প্ৰেক্টিচ কৰিলে আপোনাৰ মেমৰিটো ষ্ট্ৰং হ'ব। আৰু মনত ৰাখিব যে টাইপিং এটা প্ৰতিভা নহয়, টাইপিং এটা হৈছে স্কিল, আৰু এই স্কিল কেৱল প্ৰেক্টিচ কৰিলেহে আহে। যদি আপোনাৰ এই ভিডিঅ'টো উপকাৰত আহিল, তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু কমেণ্টত লিখিব যে আজিৰ পৰা আপুনি 30 দিনীয়া চেলেঞ্জটো আৰম্ভ কৰিছে। ইমানেই আছিলে, আৰু মই নেক্সট ভিডিঅ'ত আপোনালোকক আছামিজ টাইপিং, যিটো আমাৰ অফিচিয়েল ফণ্ট অসমীয়াৰ বাণীকান্ত ফণ্ট, বা আমি কি ছফ্টৱেৰৰ সহায়ত অসমীয়া টাইপিং কৰিব পাৰোঁ, তাৰ বিষয়ে এটা আভাস দিম মোৰ অভিজ্ঞতাৰ ফালৰ পৰা। আপোনালোকে সেইকাৰণে ভিডিঅ'টো মিছ নকৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো অন কৰি ৰাখিব, যাতে নতুন ভিডিঅ'টো অহাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পায়। ধন্যবাদ, পুনৰ লগ পাম, নমস্কাৰ।